আজি আমি ৰিভিউ কৰিম বেঞ্চ ড্ৰিল মেচিন। ইয়াৰ আনবক্সিঙৰ ভিডিঅ' মই আপোনাৰ ইউটিউবত দি ৰাখিছোঁ, আপোনালোকে চাব পাৰে। আৰু আজি আমি ইয়াৰ ৰিভিউ কৰিম, মানে মেচিনটো মই চলোৱা আপোনাৰ প্ৰায়, ইয়াতে মই ডেট লিখি থৈছিলোঁ কেতিয়া কিনিছিলোঁ, 10/3/22, 1 মাহ চলালোঁ মই এই মেচিনটো। তো আজি ইয়াৰ মই আপোনাৰ ৰিভিউ কৰিম। ইয়াৰ আপোনাৰ চাক চাইজ হৈছে কি, আপোনাৰ চাক চাইজ হৈছে 13 mm, ঠিক আছে, মানে 1/2 ইঞ্চলৈকে ই ড্ৰিল বিট হোল্ড কৰিব পাৰে। আৰু যেতিয়া আপুনি এই মেচিনটোত ড্ৰিল কৰিব, তো ইয়াৰ কিছুমান সমস্যা আছে, বহুত ডাঙৰ সমস্যা নহয়, মানে ইয়াত যদি আপুনি ড্ৰিল কৰে 1/2 ইঞ্চৰ যদি ড্ৰিল কৰে, তেতিয়াহ'লে কিছুমান মেচিন আপুনি দেখিছে য'ত আপুনি পাইলট হোল নকৰিলেও হয়, কিন্তু কৰিব লাগে, মানে কিছুমান মেচিনত পাইলট হোল নকৰিলেও সেই মেচিনটোৱে আৰামত ড্ৰিল কৰি দিয়ে, কিন্তু এই মেচিনটোত আপোনাৰ পাইলট হোল কৰিব লাগিব। যদি আপুনি 10 mmৰকৈ বেছি, মানে ডাঙৰ ড্ৰিল কৰিব যদি বিচাৰে, তেতিয়াহ'লে আপুনি পাইলট হোল কৰিবই লাগিব, মানে পাইলট হোল নকৰাকৈ আপুনি ড্ৰিলিং কৰিব নোৱাৰিব, পাৰিব, অলপ দিগদাৰ হ'ব, ঠিক আছে। তাৰপিছত এইটো আপোনাৰ হৈছে হোল শ্ব'। আমি যেতিয়া হোল শ্ব' ইউজ কৰোঁ, তো মেচিনটোৱে বেছি জোৰ লগাব লগা হয়, কাৰণ এটা ডাঙৰ চাৰ্ফেচ সি কাটিব লাগে। তো এইটো হৈছে 1 ইঞ্চিৰ হোল শ্ব' হয়, ইয়াত লিখা আছে 25 mm। তো এই হোল শ্ব'টো দি মই হোল কৰিছোঁ, প্ৰায় এইটো আপোনাৰ 10 mm থিকনেছৰ মেটেল বাৰ আছিলে, তাত মই আপোনাৰ হোল কৰিছোঁ আৰু আৰামত হোল হৈ গৈছে। কিন্তু আপোনাৰ ড্ৰিল মেচিন চলোৱা অভ্যাস লাগিব, কিন্তু একেদিনাই বা নতুন কোনোবা যদি ট্ৰেইনিয়ে চলায়, তেতিয়াহ'লে তেওঁ নোৱাৰিবও পাৰে, মানে মেচিনটো ৰৈ যোৱা চান্স আছে, ঠিক আছে। আৰু এই মেচিনটো আপোনাৰ মটৰটোৰ পাৱাৰ হৈছে 350 ৱাট, মানে 1/2 HP, ঠিক আছে। তো এই মটৰটোত অকণমান সমস্যা এটা আছে, মটৰটোৰ সমস্যাটো হ'ল কি, যদি আপুনি বেছি বেছি নহয় বেছি লোড দিলেতো চবতে গৰম হ'ব, কিন্তু অলপ সোনকালে গৰম হয়, মানে বেলেগ ড্ৰিল মেচিনৰ কম্পেৰিজনত অলপ সোনকালে মটৰটো গৰম হৈ যায়, আৰু চবতকৈ বেয়া কথা, ৱাৰেণ্টি একেবাৰে নাই তাত। বাৰু যা হওক, যদি কিবা প্ৰব্লেম হয় নিজে বনাই ল'ম, মই সেইটো টেনশ্যন ল'বলগীয়া নাই। আৰু এইটো হৈছে আপোনাৰ অন অফ ছুইচ। এনেই আমি যেতিয়া ট্ৰেইনিঙত আছিলোঁ, তেতিয়া আমাৰ ড্ৰিল মেচিনবিলাকৰ ছুইচ আপোনাৰ তলত আছিলে, অন অফ ছুইচটো আপোনাৰ তলত আছিলে। তো সেইকাৰণে মোৰ মানে অলপ তাত কৰি কৰি এটা অভ্যাস হৈ গ'ল যে মই তলত বেছি সুবিধাজনক হয় মোৰ কাৰণে। আকৌ মই এফালে মেচিনৰ হেণ্ডেল ৰাখিলে কি, আকৌ এফালে ৱৰ্ক পিচটো ধৰি পেলাই হেণ্ডেলৰ ফিট দিয়া বা ওপৰলৈ উঠোৱা কৰি আকৌ ছুইচটো মই অন অফ কৰিবলৈ মোৰ অলপ অসুবিধা হয়, বা বেলেগৰ নহ'বও পাৰে, ঠিক আছে। ইয়াত আৰু এটা সমস্যা আছিলে, সমস্যাটো হ'ল কি, যেতিয়া মই মেচিনটো আনিছিলোঁ, অলপ দিন চলাৰ পিছত বহুত নইজ কৰিবলৈ ল'লে। এতিয়া আপুনি যদি শব্দ শুনে, তেনেকুৱা বহুত শব্দ নাই, এটা সাধাৰণ শব্দ আছে, যিটো শব্দ থাকিব, কিন্তু তেতিয়া বহুত ঘৰ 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 তেনেকৈ শব্দ কৰিছিল। পিছত যেতিয়া মই মেচিনটো অভাৰ হাউলিং কৰি আকৌ লগালোঁ, মানে প্ৰব্লেম অলপ আছিলে, বেলেগ প্ৰব্লেম নাই, সাধাৰণ কথা আছিলে, আপোনাৰ নট বল্টবিলাক বহুত ঢিলা হৈ গৈছিলে, ঠিক আছে, সকলো বস্তু ঢিলা হৈ গৈছিলে, সেইকাৰণে মেচিনটো ভাইব্ৰেশ্যন কৰিছিলে। তো আপোনাৰ আপুনি যদি ড্ৰিল মেচিন ইউজ কৰে, যদি নইজ আহে, তেতিয়াহ'লে আপুনি নট বল্টবিলাক টানি চাব, আপোনাৰ নইজ কমি যাব পাৰে, বা বেলেগ ব্যৱস্থাও আছে নইজ কৰিলে, আমি পিছত কথা পাতিম বাৰু, এতিয়া ভিডিঅ'টো বহুত লম্বা হৈ যাব। তাৰপিছত ইয়াৰ আৰু এটা সমস্যা হ'ল কি, সমস্যাটো এইটো অলপ গম্ভীৰ সমস্যা, বেল্টডাল ইমান ভাল নিদিলে, বেল্টডালৰ আপোনাৰ দেখিছে এইবিলাক গুড়া পৰি আছে, যেতিয়া আপুনি মেচিনটো বেছিকৈ ইউজ কৰিব, তো বেল্টডাল ক্ষয় যায়, আৰু এই বেল্টডাল মই অতি সোনকালে সলাব লগা হ'ব পাৰে, মানে সলাবই লাগিব, বেছিদিন নাযাব বেল্টডাল, তো এই বেল্টডাল ইমান এটা ঠিক নহয় কোৱালিটিটো। বাকী মেচিনটো পাৰফৰ্মেঞ্চ ইমান বেয়া নহয়, আৰু যোনটো আপোনাৰ ৱৰ্কিং প্লেট বা বেছ প্লেট বহুত সৰু হয়, একদম অলপ অলপ বহল আহল বহল হ'ব লাগিছিল, তেতিয়া অলপ ভাল হ'ল হয় আৰু, বিশেষকৈ মোৰ যোনবিলাক ইউজ, তথাপিও
মই মানে এতিয়া হেভি কাম কৰা নাই, যেতিয়া আমি হেভি কাম পাম বা হেভি কাম কৰিম তেতিয়া আমি ডাঙৰ ডাঙৰ মেচিন কিনিম। তো এইটো কভাৰ ইয়াত এনেকৈ লগাই দিব পাৰে আৰু মোৰ মেচিনটো দেখি ভাল লাগে কিবা এটা। আৰু ইয়াৰ আনবক্সিঙৰ ভিডিঅ' ইউটিউবত আছে, আই বটনত মই দি দিম, আপোনালোকে চাব পাৰে, আৰু এণ্ড স্ক্ৰীণতো দি দিম। আজিৰ ভিডিঅ'টো মানে, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।